নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এতিয়া ৰাতি চাৰে দহ বাজিছে চাৰে দহটা বজাত মই আপোনালোকৰ ওচৰলৈ আহিছোঁ কেইটামান মোৰ মনৰ কথা ক'বলৈ কথাটো হৈছে আমি সকলোৱে একত্ৰিত হৈ আমি এটাই ভাবি আছোঁ জুবিন গাৰ্গৰ ন্যায় পাব লাগে কিন্তু সেইটোকে নহৈ এতিয়া আমাৰ ইমান ডাঙৰ ডাঙৰ প্ৰভাৱশালী লোকসকলে কি কৰিছে ইজনে সিজনক টানিছে যে মোৰ গাৰ্লফ্ৰেণ্ডৰ মোৰ মোৰ পত্নীৰ কথা কেলৈ ক'বি মইতো তেওঁলোকৰ গাৰ্লফ্ৰেণ্ডৰ কথা কোৱা নাই আকৌ বেলেগ এজন প্ৰভাৱশালীয়ে কৈছে যে মইতো তেওঁক আমুকৰ লগত ফটো দেখিছোঁ আকৌ এজন বেলেগ প্ৰভাৱশালী মানে ব্যক্তিয়ে কৈছে যে মই আমুকৰ লগত আমুকখিনি দেখিছোঁ গতিকে এইবিলাক মেইন টপিকৰ পৰা গৈ পেলাই ফালৰি কাটি কাটি আমুকটো দেখিছোঁ তামুকটো দেখিছোঁ তেওঁলোকৰ ভিতৰতে যেতিয়া আমাৰ নিচিনা সাধাৰণ শ্ৰেণীৰ মানুহবিলাকে বুজিবলৈ আৰু কি বাকী আছে আমি সাধাৰণ শ্ৰেণী হ'লেও আমি সকলো কথা বুজি পাইছোঁ যে আমাৰ আচলতে জুবিন গাৰ্গৰ ন্যায়ৰ নামত আমাৰ মেইন কথাটো কোনফালে ঢাল খাইছে কোনফালে ঢাল খাইছে গতিকে সকলো ৰাইজক এটাই অনুৰোধ জনাইছোঁ আপোনালোকে যিমানেই যি নেপাওঁ কিয় কিছু আঁচনি আপোনালোকে কেতিয়াও বিচলিত নহ'ব আমাৰ জুবিন গাৰ্গে ন্যায় পোৱাৰ ক্ষেত্ৰত দেই সকলোকে কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ আপোনালোকে কেতিয়াও বিচলিত নহ'ব আমাৰ জুবিনে ন্যায় পাবই লাগিব মোৰ বহুত মনটো বেয়া বহুত মনটো বেয়া কাৰণ ময়ো এগৰাকী নাৰী আৰু এগৰাকী নাৰীয়ে নাৰীৰ কথাখিনি যদি বুজি নাপাওঁ চাওক আজি গৰিমা গাৰ্গৰ চকুত চকু পানী তেওঁ আজি ঊনৈছ দিন হৈছে তেওঁ স্বামী হেৰাই গৈছে আৰু এতিয়া মই এটা কথা কওঁ প্ৰথম প্ৰথম যেতিয়া প্ৰথম প্ৰথম যেতিয়া সিদ্ধাৰ্থ শৰ্মাক সিদ্ধাৰ্থ শৰ্মাক যেতিয়া ধৰিব পৰা নাছিলে তেতিয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে গৌৰীমাই কোৱাৰ কাৰণেহে আমি চিধাৰ্থক এৰি দিছিলোঁ ঠিক আছে এতিয়াতো গৌৰীমাই স্পষ্টকৈ কৈ দিছে যে দোষীয়ে শাস্তি পাব লাগিব যদি তেওঁ দোষী শাস্তি পাব লাগিব ঠিক আছে তাৰপিছত ধৰি কৰি আনিলে অনাৰ পাছত এই মুহূৰ্তত সকলোৰে কথা শুনিলোঁ কিন্তু সিদ্ধাৰ্থৰ নামত বেজীৰ আগটো সমানো কিবা এটা মুখৰ পৰা ওলাইছে বুলি আমি শুনা নাই শুনিছোঁ এটা কথাই শুনিছোঁ যে তেওঁক পাৰফিউম এটা লাগে তাৰ বাহিৰে লাজেই লাগিছে ক'বলৈ ক'বলৈ লাজ লাগিছে ওলাব লাগিছিলে কি বাতৰি ওলাইছে কি যে পাৰফিউম লাগে গাৰু লাগে কিবা লাগে কিবা লাগে আমুকত আমুকটো হৈছে তাত যাব লাগিব তামুকত তামুকটো হৈছে তাত যাব লাগিব মেইন কথাটো মানে কি আৰু ফালৰি কাটি গ'ল আৰু কিন্তু আমাৰ স্থিতিত আমি অটল আছোঁ আমি যোনেই যি নকওঁ কিয় আমাৰ জুবিনে ন্যায় পাবই লাগিব আজি গৰীমাই কান্দি কান্দি কৈছে কান্দি কান্দি পেলাই কৈছে যে মোকতো আকাশৰ তললৈ ওলাই আহিছে উপায় নাই কি হ'ব এতিয়া তেওঁ দেখোন নিজে গম পাইছে যে মোৰ জুবিনে ন্যায় পাবনে নেপায় মই নিজে হতভম্ব হৈছোঁ কাৰণ আজি ঊনৈছটা দিন বিছটা দিন পাৰ হ'ল একো এটা ইনভেষ্টিগেশ্যনৰ নামত কথাবিলাক বেলেগ ফালেহে দেখোন ঢাল খাই খাই গৈছে তেওঁ বাৰে বাৰে কৈছে যে জুবিনে ৰাজনীতি বেয়া পায় গতিকে এই কথাখিনি যাতে আপোনালোকে জুবিনৰ ন্যায়ৰ নামত আপোনালোকে যাতে ৰাজনীতি নকৰে খুদ তেওঁ জুবিনৰ পত্নী মানে আমাৰ মনুষ্যৰূপী ভগৱানৰ পত্নীয়ে কৈছে কথাখিনি যে আপোনালোকে প্লিজ ৰাজনীতি নকৰিব মোৰ মানুহজনৰ আচলতে হৈছিলে কি আপোনালোকে মোক সেইটোও উলিয়াই দিয়ক এজনোনো তেনেকুৱা হৃদয়বান লোক নাইনে যে এইটো কথা এনেকুৱা কিহৰ কাৰণে ভয় কৰিব লাগে ভয় কৰিব কিয় লাগে যদিহে তাত বেয়া কিছু ঘটনা হোৱা নাই আমি ভবাৰ নিচিনা যদি কিছুমান ঘটনা তাত হৈছে সেইকাৰণে চাগে তেওঁলোকে ভয় কৰি আছে কথাখিনি কাৰণ ইয়াত ৰৌ বৰালি পুথি খলিহনা সকলো ওলাই পৰিব ৰৌ বৰালি পুথি খলিহনা সকলো ওলাই পৰিবৰ কাৰণে এতিয়া ঘটনাটো গাপ দিয়া নিচিনাহে লাগিছে আৰু আমি যে ভাবি আছোঁ আমি ভাবি আছোঁ যে দোষীয়ে বহুত ডাঙৰ শাস্তি পাব কিন্তু একদম ফুটুকাৰ ফেন দুখীয়া শাস্তি তেনেকৈ নেপায় আপোনালোকে চাব মই এই ৰাতি চাৰে দহটা বজাত কিছুমান এতিয়া ভিডিঅ' চাই পেলাই মই আপোনালোকক এই কথাকেইটা কৈছোঁ বহুত দুখ লাগিছে বহুত দুখ দুখ লাগিছে তেওঁ কান্দি কান্দি কৈছে যে মোক ন্যায় লাগে মোক ন্যায় লাগে আপোনালোকে ৰাজনীতি নকৰিব মোক ন্যায় লাগে তেতিয়া তেওঁলোকে তেনেকৈ কৈছে এই ন্যায়টোৰ কাৰণে বিছদিন লাগে নেকি বাৰু বিছদিন লাগে নেকি তেওঁ নিজেই কৈছে মই কোৱা কথা নহয় তেওঁৰ পত্নীয়ে নিজে কৈছে যে কথাবিলাক দেখোন বেলেগ ফালেহে ঢাল খাই গৈছে এতিয়া মানে মানে গাৰ্লফ্ৰেণ্ড আৰু পত্নী মোৰ পত্নী এনেকুৱা কথা ক'ব আৰু মই তেওঁলোকৰ গাৰ্লফ্ৰেণ্ডৰ কথা নক'ম নেকি আমুক তামুক মানে তেওঁলোকৰ নিচিনা ইমান প্ৰভাৱশালী মানুহৰ মুখত এনেকুৱা কথা শোভা নাপায় আমাৰ নিচিনা লাপিলোপা মানুহে ক'লেও বেলেগ কথা তেনেকুৱা মানুহে তেনেকুৱা কথা ক'লে শোভা নাপায় বিশেষকৈ এই মুহূৰ্তত গোটেই অসমবাসী ভাৰতবাসী সকলোৱে এতিয়া এটাই ভাবি আছে যে জুবিনে ন্যায় পাম কিন্তু ন্যায়ৰ নামত আমুকক মাতিছে তামুকক মাতিছে তামুকক মাতিছে এই মাতি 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 নাই কমেও ছমাহমান যাবগৈ আৰু তাৰপিছতে কি হ'ব আপোনালোকক নক'লেওতো গমেই পায় হয়নে নহয় অকণমান আগত মোক এগৰাকী সম্বন্ধীয় মামীয়ে ফোন কৰিছে যে ইমান তাৰিখে আহিবি ইয়াত আমুক আহিব মই নাম প্ৰকাশ নকৰোঁ দেই ডাঙৰ মিটিং হ'ব আমাক আমুকটো বস্তু দিব গতিকে তই ইয়াত ভিডিঅ' বনাবি দেই মোক কৈছে মই কৈছোঁ মোক নেক্সট টাইম মোৰ মানে খং উঠি আছে আৰু এনেও মই নেযাওঁ বোলো মোক নেক্সট টাইম এনেকুৱা বিষয়ত ফোন নকৰিবা আৰু মই এনেকুৱা মেণ্টেলিটি মানুহ নহয় মোক ফোন নকৰিবা কৈছে আমাৰ লগত একেলগে এনেকৈ মানে অৰ্ণমুঠি গ্ৰহণ কৰিব বোলো তোমালোকৰ কথা সেইটো অৰ্ণমুঠি গ্ৰহণ কৰে কিন্তু মোক তেনেকুৱা কামত নামাতিবা মোৰ স্পষ্ট কথা গতিকে বহুত দুখ লাগিছে বহুত দুখ লাগিছে জুবিনৰ নিচিনা এজন ভগৱান তুল্য মানুহে যদি ন্যায় পাবলৈ বিছদিন লাগে গতিকে আমাৰ নিচিনা মানুহ কি আৰু সেই ইত যাত্ৰাটোত যেতিয়া যিসকল লোক আছিলে তেওঁলোকেনো স্পষ্টকৈ কথাটো ক'ব নোৱাৰে নে আমি স্পষ্টকৈ ক'ব লাগে যে এবাৰ দুৰ্ঘটনা হ'লেও স্পষ্টকৈ কথাটো কওক যে এইটো এনেকৈ এনেকৈ আমি এনেকৈ গৈ আছিলোঁ দুৰ্ঘটনা হ'ল কিন্তু ক'বলৈ কিয় ভয় কৰিছে জানে এই যিকেইটা ভু ভিডিঅ' ফুটেজ যে অকণমান অকণমানকৈ দেখাই আছিলে সেই ফুটেজকেইটাত আমি স্বতঃ পুতঃভাৱে দেখা পাইছোঁ যে জুবিন বহুত ভাগৰুৱা হৈ আছে আৰু তাকে তাত যিসকলে মাত শুনিছোঁ নহয় আমি আৰু ইমান কলা মানুহ নহয় নহয় আমি মাত শুনিছোঁ চকুৰে দেখিছোঁ সেইকেইটাটো ভগৱানে ভালকৈ ৰাখিছে ন সেয়াটো দেখিছোঁ দেখাৰ পাছত যিগৰাকী অমৃত প্ৰভা তেওঁটো কেমেৰা কৰি আছে ন তেওঁ স্পষ্টকৈ মই হোৱাহেঁতেন ঘপ টিকাত চাট দিলোঁহেঁতেন এই মহন্তে এইজনী নিচিতা গোস্বামী নিচিতা গোস্বামী ভুল হৈছে নিচিতা গোস্বামী আৰু অমৃতপ্ৰভা নিশিতা গোস্বামী বাৰু ইয়াত পত নাছিলে যাত্ৰাটোত কিন্তু এই অমৃতপ্ৰভাক মই টীকাক এনেকুৱা ছাট দিলোঁহেঁতেন চাটৰ পোকত তাই কাৰণ তাই সকলোখিনি জানে আৰু সেই তাই সেই কথাটো নকৈ পেলাই তাই কি কৈছে বেয়াকৈ কিছুমান আমাৰ ভগৱানৰ নামত বহুত বেয়াকৈ কিছুমান মন্তব্য দাঙি ধৰিছে আৰু এইখিনিতে মই আৰু এটা কথা কৈছোঁ শিখা শৰ্মা তেওঁ কিছুমান ভিডিঅ' তেওঁ কিছুমান পষ্ট পাই আছে আৰু সেই পষ্টবিলাকত মানে তেওঁ কিছুমান মন্তব্য দাঙি ধৰিছে আৰু মই ভাবোঁ সকলোৱে ৰাজনীতি কৰে ৰাজনীতি কৰা বস্তুটো বেলেগ কিন্তু জুবিনৰ নামত ৰাজনীতি কৰিব নালাগে জুবিনে ৰাজনীতিটো বেয়া পায় পলিটিক্স নকৰিবা বন্ধু বুলি যে কৈছে গতিকে ৰাজনীতিটো একেবাৰে বেয়া পায় গতিকে মই ভাবোঁ ইয়াত কোনো ৰাজনীতি হ'ব নালাগে জুবিনৰ পত্নীয়ে বাৰে বাৰে চিঞৰি চিঞৰি গৈ আছে চকুলো বাগৰি গৈছে কৈ আছে যে মোৰ ৰাজনীতি নকৰিব মোক প্লিজ কথাবিলাক কথাকেইটা কওক সেই ইয়ত যাত্ৰাটো যিসকল লোক আছে তেওঁলোকৰ মানৱীয়তা নাই নেকি মোক এষাৰ কথা ক'ব নোৱাৰে নেকি মোক ক'ব নালাগে পুলিচক তেওঁলোকে কিয় মানে কথাখিনি প্ৰকাশ কৰিব পৰা নাই নিশ্চয় তাত কিবা এটা হৈছে আৰু তাকে নকৰি এতিয়া চৰিত্ৰত গুচি যোৱা মানুহজনৰ চৰিত্ৰত মানে কিছুমান বেয়া দাগ লগাই লগাই কিছুমান মানুহে কি কৰিছে প'ষ্ট লিখি আছে আৰু সেই পোষ্টবিলাক লিখি লিখি কথাবিলাক ডাইভাৰ্ট কৰি আছে সকলোৱে ৰাজনীতি কৰিবলৈ নিবিচাৰিব কিন্তু দেই কৈ দিছোঁ ৰাজনীতি কৰিবলৈ নিবিচাৰিব কাৰণ আমাৰ জুবিন গাৰ্গে বাৰে বাৰে কৈ থৈ গৈছে যে ৰাজনীতিটো মই বহুত বেয়া পাওঁ গতিকে আমি ভাবি স্বতঃ পুতঃভাৱে নিকাভাৱে সকলোখিনি ওলাই কৰক আৰু আমাৰ অসমীয়া ৰাইজসকল বহুত আৱেগিক আপোনালোকে নিজৰ স্থিতিৰ পৰা কেতিয়াও বি বিচলিত হৈ নাযাব আমাক এটাই লাগে জুবিনে ন্যায় পাওক সেইটোৱে লাগে আমাক গতিকে আমি কেতিয়াও মানে সেইবিলাক গ্ৰহণ কৰিব নোৱাৰোঁ ৰাজনীতি বস্তুটো মানে ইয়াত বিশেষকৈ এইটো ক্ষেত্ৰত যোনে ৰাজনীতি কৰি কৰি থাকক কিন্তু মেইন যে কথাটোৰ পৰা গৈ পেলাই উল্টা ফুল্টা ইমান বেয়া বেয়া ধৰণৰ পোষ্ট দিছে গতিকে মোৰ ভিডিঅ'টোৰ যোগেদিও কৈছোঁ শিখা শৰ্মাক তেওঁ যদি কিবা ক'ব লগা আছে তেওঁ ভিডিঅ' আকাৰে সকলোখিনি একদম এটা ভিডিঅ' বনাওঁক ধুনীয়াকৈ কওক যে কথাখিনি এনেকুৱা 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 ন্যায় ন্যায়টো বিষয়ত কওক যে এইটো কাৰণেহে ন্যায় পোৱা নাই আমুকটোহে এনেকুৱা হৈছে তামুকটো এইবিলাক যে বোকা ছটিওৱা কথাবিলাক ভাল লগা নাইকিয়া ভাল নালাগে এইবিলাক যোৱাজন গুচি গ'ল তেওঁ যোৱাৰ পাছতো আৰু মানে প্ৰমাণ দিবহি নোৱাৰে যে মই নাই কৰা মোৰ কথা এইবিলাক মিছাকৈ কৈছে গতিকে এই অমৃত প্ৰভাজনীকো খুব মতে একদম টিকাত চাট দিলে কথাখিনি ওলাই পৰিব দেই আৰু মই একদম ভগৱানক দিছোঁ এতিয়াও বন্তি জ্বলি আছে মোৰ বন্তি গছ নুনু মাৰে মই জুবিনৰ নামত যেতিয়া ঘৰত বন্তি লগাওঁ মোৰ গা নুম চিঞৰি গৈছে মোৰ বন্তি গছ ৰাতিপুৱালৈকে জ্বলি থাকে যেতিয়া ৰাতিপুৱা জ্বলাই গা পা ধুই যেতিয়া আকৌ বন্তি দিবলৈ ধৰোঁ বন্তি গছটো জ্বলিয়ে থাকে তাতে খালি মই তেল কণ ঢালি দিওঁ আৰু শলিতাডালো শেষ হোৱা নাই আজি তিনিদিন হ'ল এগছ চাকি তেনেকেই জ্বলি আছে আৰু মই প্ৰত্যেক দিনাখন আগবেলা চাকি জ্বলাওঁ সন্ধ্যা সময়ত মই পদূলিমুখত লগাওঁ তেওঁৰ নামতেই গতিকে মই প্ৰভু ভগৱন্তক দিছোঁ সকলোখিনি যাতে ভগৱানে জল জল পট পটকৈ উলিয়াই দিয়ে বহুত দুখত কথাখিনি চিঞৰি চিঞৰি কৈছোঁ আজি ঘৰত কোনো নাই আজি ঘৰত কোনো নাই কাৰণে চিঞৰি চিঞৰি কথাখিনি কৈছোঁ চাৰে দহটা বজাত মই অকলে আছোঁ ঘৰত এওঁ মানে ওচৰত পাঠ আছে পাঠলৈ গৈছে আৰু সেইকাৰণে গতিকে বহুত দুখ লাগিছে মোৰ একদম মানে যেতিয়া গৌৰীমাই কানি কান্দি কৈছে যে মোক ন্যায় লাগে ন্যায় লাগে আগতে কৈ আছিলে গৌৰীমাই মুখেৰে একো নকয় কাৰণে আমি আগবাঢ়িব পৰা নাই এতিয়া গৌৰীমাই স্পষ্টকৈ কৈছে গতিকে ইনভেষ্টিগেশ্যন কৰক আকৌ ভালকৈ সেইটোৱে কথা বাকী মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে এতিয়া বাই বাই